এইকেইদিন যে গাৰ্ডেনখন চাবলৈ মই একেবাৰে বাদ দিয়া নিচিনাই হৈছে, একদম মোৰ মনেই নাযায়, ইফালে আহিবলৈও মন নাযায়, সময়মতে পানীও দিয়া নহৈছে, মৰিয়ে গৈছে গছকেইজোপা। এইজোপা কিন্তু পাত ওলাইছে চব, এইজোপা কিন্তু অৱস্থা নাই, এইজোপা অকণমান ঠিক ঠাক কৰিব লাগিব, পাছতো কিবা দি পুৰি যোৱাৰ নিচিনা হৈছে। এইজোপাৰো অৱস্থা নাই, এইজোপা কচুহে ওলালেগে, কপা জানো ওলালে কচু, কিন্তু এইজোপা বিৰাট ধুনীয়াকৈ বাঢ়িছে, ঠিকিছে, মনত আছেনে আগতে ইমানখিনি নাছিলে, চাৰিডালমান আনি লগাই দিছিলোঁ, এতিয়া চাওক যথেষ্ট ভৰপূৰ হৈছে এইটো টাবটো, চ' এইটো ভাল হৈছে টাবটো, আৰু এইটো টাব বিৰাট ধুনীয়াকৈ বাঢ়িছে চাওক, কিমান হৈ গ'ল চাওক এইটো, কিবা দীঘল হৈ গ'ল এইটো একদম পূৰা, এনেকুৱাই মোৰ ইচ্ছা আছিলে এইটো কৰাৰ, তেনেকৈয়ে হৈ গৈছে। এইজোপা অকণমান কাটিং কৰিব লাগিব, এইকেইদিনতে মই অকণমান বাৰীখনত লাগিব লাগিব, একদম এলোকক মানে পাত্তা নিদিয়াই হৈছোঁ মই, এইজোপাও তেনেকুৱা হৈ গৈছে। ইয়াৰ কিন্তু এটা পুলি পোখা ওলালে অলপমান, এইজোপা অকণমান বাঢ়িছে নিজে নিজে। লাষ্ট কেইদিনমানৰ পৰা মোৰ এই বেলকনিলৈ আহিবলৈ মনেই নোযোৱা হৈছে, অকল কাপোৰ ধুই পেলাই মেলিবলৈ আহোঁ, তাৰ বাহিৰে মই একদম বেলকনিলৈ নহা হৈ গৈছিলোঁ, সিহঁতক পেম্পাৰ মানে প্লেণ্টছবোৰক পেম্পাৰ কৰিবলৈও পাহৰি গৈছোঁ, কিন্তু আজি মনটো বহুত বেছি ফ্ৰেছ লাগিছে, গতিকে আপোনালোককো এইকাৰণে গাৰ্ডেনখনৰ অৱস্থাটো দেখুৱাই ল'লোঁ, আৰু কিয় আজি মনটো ভাল লাগি আছে সেইটো চাই গৈ থাকিলে গম পাব, কিন্তু ঠিক কৰিব লাগিব কোনোবা এদিন, মনটো ভাল লাগিছে যেতিয়া এতিয়া ফালৰ পৰা কাম কৰি যাব পাৰিম আৰু। হেল্ল' এভৰিৱান, ৱেলকাম এণ্ড ৱেলকাম বেক টু মাই চেনেল, নমস্কাৰ, মই দীপশিখা, আপোনালোক সকলোকে পুনৰবাৰ দীপশিখাৰ ব্লগৰ আন এটা আছামিজ ব্লগ ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। আশা কৰিছোঁ আপোনালোক সকলো হেপ্পী আছে, সুখ আছে, আৰু লাইফৰ সৰু সৰু মমেণ্টছবোৰ পূৰা এনজয় কৰি আছে। ক'ব নোৱাৰি কেতিয়া মানুহৰ ভাল দিন থাকে, কেতিয়া মানুহৰ বেয়া দিন আহে, চ' যেতিয়া মানুহৰ ভাল দিন থাকে তেতিয়া যিমান পাৰি এনজয় কৰি ল'ব লাগে, আৰু যদি আপুনি প্ৰথমবাৰ মোৰ চেনেলটো ভিজিট কৰিছে তেতিয়াহ'লে প্লিজ তলৰ ছাবস্ক্ৰাইব বাটনটো ক্লিক কৰি আজি এই দীপশিখা ফেমিলি এজ এন পাৰ্মানেণ্ট মেম্বাৰ হৈ পৰক, আৰু আপোনালোকৰ ভেলুৱেবল এডভাইচ আৰু কমেণ্ট দি যাব। আৰু আহক আজি ব্লগটো ষ্টাৰ্ট কৰি দিওঁ, আৰু আচলতে আজি ব্লগটো ষ্টাৰ্ট কৰি দিওঁ মানে কি, মই আজি বহুত বেছি ফ্ৰেছ হৈ আছোঁ, মনটো বহুত বেছি ভাল লাগি আছে, কাৰণ ৰাতিপুৱাতে মাহঁতলৈ আমি সদায় ফোন কৰোঁ, সদায় এটা ভিডিঅ' কল কৰোঁ, মাহঁতক চাওঁ কেনেকৈ আছে, মা দেউতা ভালে আছেনে, ভালেই আছে বাৰু, কিন্তু অকণমান মানে মানসিকভাৱে অকণমান ডিপ্ৰেছড নিচিনা হৈ গৈছে, আমাৰ পৰা দূৰত আছিলে যে, কিন্তু আজি মনটো বহুত ভাল লাগিছে, কাৰণ ৰাতিপুৱাতে মাহঁতক গম পালোঁ যে মাহঁতক ৰিলিজ দিব, কাৰণ কি মা দেউতাৰ দুজনৰে হোল বডি চেকআপ কৰিলে, কোনো প্ৰব্লেম পোৱা নাই, মাহঁতে বহুত ফাষ্ট মানে ৰিকভাৰী কৰিছে, গতিকে মাহঁতক ৰিলিজ দিব আজি, কিন্তু তাৰ মানে প্ৰচেছখিনি চলি আছে, আজি চাগে সন্ধিয়ামান হ'বগৈ নেকি ৰিলিজ দিয়া মানে, কিন্তু মোৰ বহুত ভাল লাগি আছে, সেয়াই কথা, ভাল লাগি আছে মাহঁত আহিব, এটলিষ্ট যিয়ে হওক বাকীখিনি মোৰ দায়িত্ব, যে বহুত দিন মানে ডিপ্ৰেশ্যনতে আছিলোঁ দিয়কচোন, আজি এসপ্তাহ দহ দিন হ'ল এনেকৈয়ে আছোঁ, এনেকৈয়ে আছোঁ আমি, সেইকাৰণে ফাইনেলি এতিয়া ভাল লাগিছে, আৰু বেছিদিন নাই, দুদিনমানৰ পাছতে ধৰি লওক আৰু দুই তিনিদিনমানৰ পাছতে প্ৰণৱে পাহিয়ে কৰোনা টেষ্ট কৰিব, আৰু আশা কৰোঁ যাতে সেইটো নিগেটিভ হওক, তেতিয়া আৰু ফ্ৰেছ লাগিব, চবেই এতিয়া মানে ভাললৈ আহিছে, কিন্তু উইকনেছটো আছে, বাকী চব কিন্তু ভাল হৈ আছে, চ' মনটো বহুত ভাল লাগিছে, ইমানবোৰ বেয়া খবৰ শুনি শুনি লাষ্টত ভাল খবৰ এটা শুনিবলৈ পালে ভাল লাগে দিয়কচোন। মা দেউতাহঁতক পিছে এইকেইদিন যিটো খানা দিছে, ব্ৰেকফাষ্ট হওক, লাঞ্চটো হওক, বা আপোনাৰ স্নেক্স হওক, যি দিছে বিৰাট ভাল দিছে, ডিনাৰটো বাৰু ভালেই দিছে, কিন্তু ধৰি লওক লাঞ্চ ব্ৰেকফাষ্টটো বিৰাট ধুনীয়া দিছে বুলি কৈছে মায়ে, আৰু হেল্থ চিটিখনৰ ছাৰ্ভিচো বহুত ভাল বোলে, তেওঁলোকৰ হাইজিনটো পূৰা মেইনটেইন কৰে, তাৰ লগতে খোৱা বোৱাও ভাল হয়। এয়া হৈছে মাহঁতৰ ব্ৰেকফাষ্টৰ থালি, পূৰা পেকিং কৰি দিছে আৰু ফুল প্ৰটিন আৰু এনাৰ্জিৰে ভৰপূৰ, ডায়েবেটিছ মানুহৰ কাৰণেও বেলেগে দিয়ে, মোৰো বেলেগে দিয়ে। ইয়াত আছে এটা আপেল, যেনেকৈ কয় ন, ওৱান্স এপল এ ডে কিপ ডক্টৰ এভি, একদম এক্সেক্টলি তেনেকৈ, লগত এটা ৰুটি, অকণমান ঘি দিয়া ৰুটি, লগত তাৰকা, বইল কণী আৰু লগত অ'টছ, আৰু চেনিটো এক্সট্ৰাকৈ দিয়ে অপশ্যনেল হিচাপে, আৰু নেক্সট হৈ গ'ল লাঞ্চৰ থালি, আৰু ছেইম পেকিং কৰি দিয়ে ভেজ নন ভেজ এক্সট্ৰাকৈ। তৰকাৰী, কণী তৰকাৰী, এইটো বেঙেনা ফ্ৰাই, বিলাহী টক, দাইল ভাত দিব সিমানে। নন ভেজত বোলে এদিন মাছ থাকে, এদিন মাংস থাকে, চ' দিনত যদি মাছ দিয়ে ৰাতি মাংস দিব, বাকী চব একেই থাকে আৰু। এতিয়া লোকেল চিকেন অলপমান আনি থৈছোঁ, ওচৰে মানে ভাইটি এটা, তাৰ মাংস দোকানেই আছে, তাক কৈ দিলে সি সদায় দি যায়হি, চ' মই মাংস অকণমান জোল বনাই লওঁ,
অকণমান টেষ্টি হ'লেও তাক খুৱাই দিওঁ। তো মই পটাপট যাওঁ কিন্তু বনাই লওঁ, পাহিক ভাত খুৱাই লওঁ, তাৰপাছতে আপোনালোকৰ লগত আকৌ কথা পাতিম। এতিয়া মই এই লোকেল চিকেনৰ জোলটো বনাই লওঁ, একেবাৰে চিম্পুলকৈ বনাম, আশা কৰিছোঁ আপোনালোকৰ ভাল লাগিব। প্ৰথমতে কেৰাহীখনত অলপমান তেল দিছোঁ, যিমান পাৰোঁ কম তেলত বনাব চেষ্টা কৰিছোঁ। আৰু ইয়াত মই লোকেল চিকেনৰখিনি দি দিছোঁ ভালকৈ ধুই মেলি, আৰু এইখিনি মই ভাজি থাকিম যেতিয়ালৈকে ৰঙচুৱা কালাৰ এটা ইয়াত আহি নাযায়, তেতিয়া মানে কি হ'ব, মাংসখনৰ কালাৰটো অকণমান ভাল নহয় আৰু। এতিয়া ইয়াত দিম মই সৰহকৈ পিঁয়াজ আৰু আদা নহৰু সৰহকৈ দিম, মই খুন্দনাত ভালকৈ খুন্দি লৈছিলোঁ। এইখিনি ভালদৰে ভাজি ল'ম, আৰু এইখিনি ভাজ খোৱাৰ পাছত ইয়াত মই দিম দুটা ডাঙৰ ডাঙৰ বিলাহী, সেইটো মই সৰু সৰুকৈ কাটি পেলাই দি দিছোঁ। আৰু বিলাহীখিনি বৰ সোনকালেই গলি যায়, গতিকে এইখিনি মানে পেষ্ট নবনালেও হৈ যায়। আৰু এতিয়া এই গোটেইখিনি মই ঢাকনা মাৰি থৈ দিম অকণমান দেৰি সিজিবৰ কাৰণে। নেক্সট ইয়াত এড কৰিম মই হালধি, নিমখ আৰু অলপমান জালুক, জালুকটো বেছি দিয়া নাই, পাহিয়ে নাখাব পাৰে যে, পাছত আমালৈ আকৌ দি ল'ম বাৰু। এতিয়া গোটেইখিনি ভালদৰে ভাজি লৈ এইখিনি ঢাকন মাৰি থৈ দিম মিনিমাম 5 মিনিটৰ কাৰণে। তাৰপাছত ইয়াত মই অলপমান অমিতা সৰহকৈ কাটি থৈছিলোঁ, অমিতাখিনি দি দিছোঁ। অমিতাই জোলটো বৰ ধুনীয়া টেষ্ট এটা কৰে। আৰু লগতে মই আলু দি দিছোঁ, আৰু গোটেইখিনি ভালদৰে লৰাই আকৌ মই 5 মিনিটমান মিডিয়াম ফ্লেমত ঢাকি থৈ দিম। এতিয়া পানীবোৰ অলপ অলপ ছেপাৰেট হ'ব ষ্টাৰ্ট কৰিছে আৰু, গতিকে এইখিনিত ভালকৈ লৰাই ইয়াত পূৰা পানী ঢালি দিম কেৰাহীখনত। একচুৱেলি লোকেল চিকেনটো যিমানেই হওক লাগিলে সিজোতে টাইম লয়, সেইকাৰণে সিমান চাফিচিয়েণ্ট টাইম দিব লাগে আৰু ভালকৈ সিজাব লাগে, তেতিয়াহে ভালকৈ হজম হয়। চ' এইখিনি এতিয়া হৈ যাব, হৈ যোৱাৰ পাছত আমি এইখিনি খাব পাৰিম আৰু। আচলতে আপোনালোকৰ লগত এই মাংসৰ ৰেচিপিটো শ্বেয়াৰ কৰাৰ এটাই আচল উদ্দেশ্য, সেইটো হৈছে একদম কম অইলত বনোৱা হৈছে, আৰু এইদৰে যদি আপোনালোকে কোনোবা ৰোগীক খুৱায় বা যিসকলৰ ধৰি লওক অকণমান উইকনেছৰ প্ৰব্লেম আছে বা যিকোনো বেমাৰৰ পৰা যদি উঠিছেহে জাষ্ট, তেওঁলোকক যদি আপোনালোকে এনেকৈ মাংসটো বনাই ইয়াৰ জোলেদি ভাতটো খাবলৈ দিয়ে তেতিয়াহ'লে তেওঁলোকে বহুত জোৰ পাব। মই মানে একদম পূৰা প্ৰমাণ পাইছোঁ প্ৰণৱ আৰু পাহিৰ ক্ষেত্ৰত, তাহাঁতি এইকেইদিন খাই খাই বহুতখিনি এনাৰ্জি পাইছে, সেইকাৰণেহে এইটো ৰেচিপি মই আপোনালোকৰ লগত শ্বেয়াৰ কৰিলোঁ। বেলেগ একো উদ্দেশ্য নাই, যদি আপোনালোকৰ ঘৰত কোনোবা সৰু ল'ৰা ছোৱালীও আছে তেতিয়াও এইটো খুৱাব পাৰে, বা যদি কোনোবা উইক মানে বা যাৰে দুৰ্বল দুৰ্বল ফিল হয় মছলা নিদিয়াকৈ এনেকৈ আপোনালোকে বনাই খুৱাব পাৰে। আৰু এতিয়া পাহিক ভাতটো খোৱা হৈ গ'ল, প্ৰণৱকো মই দি থৈ আহিছোঁ, ময়ো ভাতটো খাই ল'ম, আৰু তাৰপিছত মাহঁতক ৱেলকাম কৰিবলৈ ৰৈ আছোঁ, কাৰণ কি মাহঁতৰ ৰিলিজৰ কামটো হৈছেগৈ। তাৰপিছত মাহঁত আহি যাব আৰু অলপ দেৰি পিছত, মাহঁতে বোলে লাঞ্চটো কৰিলে, তাৰপিছত চাহ কাপ আহি পেলাই আমি ঘৰত একেলগে খাম। আহি গ'ল দেই, কেনেকুৱা গা চা কেনেকুৱা এতিয়া দেউতা, গা কেনেকুৱা লাগিছে? পালেহি ইমান দিনৰ মূৰত আহি মেলি, স্বাস্থ্য পাতি ভালে লাগিছে পিছে দেখিবলৈ ন, দুৰ্বল লাগিছে ন। দেখিছে তাইক গোটেই সংসাৰ মেলি থৈছে চব, হলেও দিয়ক আহিলে যে বেগ চেগ লৈ মেলি ৰ'ব, চাহ বনাওঁগৈ ৰ'ব দেই। আপোনালোকে কোৱাৰ দৰে মই চাহ কাপ বনাই দিওঁ, একাপ চাহ কিন্তু খাই সঁচাকৈ প্ৰণৱেও বহুত ৰিলিফ পাইছে। চ' প্ৰথমতে চাহপাত কেইটামান দিলোঁ, লগত অলপমান জালুক, অলপমান সৰহকৈ আদা পিচি দিছোঁ, দুটা ইলাচি, দুটা লং আৰু অকণমান ডালচেনি, তাৰপাছত দিছোঁ তুলসীৰ পাত আৰু তেজপাত। এই গোটেইখিনি ভালকৈ উতল হওক, তাৰপাছত চাহ কাপ বাকী মা দেউতাহঁতক দি আহোঁগৈ। সদায় মগু এনেকৈ তিয়াই ৰাখোঁৱেই, খাবলৈ দিওঁ মই দিনটোত এবাৰ হ'লেও, লগত অলপমান আপেল আৰু অলপমান ডালিম সৰহকৈ, কাৰণ কি ডালিম খোৱাটো বহুত বেছি ভাল। চাহ আৰু এইখিনি মই দি আহোঁগৈ মা দেউতাহঁতে খাওক, অকণমান ফ্ৰেছ হওক, তাৰপাছত মা দেউতাহঁতৰ লগতো কথা পাতিম, আপোনালোকো জনাম কি পালে, কেনেকুৱা হ'ল, মাহঁতৰ কেনেকুৱা লাগিছে, মোৰো একচুৱেলি জানো জানো লাগিয়ে আছে। মা দেউতাহঁত আহি পালেহি ঘৰ, ফাইনেলি ঘৰ পালেহি আহি, আৰু তেওঁলোক বহুত বেছি সুস্থ হৈ আছে। মোৰ মানে আজিৰ পৰা সঁচাকৈ টেনশ্যন ল'ব বাদ দিছোঁ, মই এতিয়া পৰা অলপমান ফ্ৰেছ হ'ব লাগিব, কাৰণ কি চবেই যেতিয়া ৰিকভাৰী কৰিছে আৰু কেইদিনমানৰ পাছত টেষ্ট কৰিব, তেতিয়া আশা কৰোঁ নিগেটিভ হওক বা যি হওক লাগিলে চবেই মানে ভাল পাইছে, কাৰণে ভাল লাগিছে। আৰু উইকনেছটোতো থাকিবই, আপোনালোকে মোক বহুতেই কমেণ্ট কৰিছে যে উইকনেছটো 1-10 দিনলৈকে থাকিব, চ' একো নাই, খোৱা বোৱাটো ঠিকে ৰাখিম, সেইটোও ভাল হৈ যাব। মনটো ভাল লাগিছে বহুত, আপোনালোকৰ ব্লেছিংছে বহুত কাম দিলে, আৰু মাহঁতক দেখিও মানে এতিয়া এনেকুৱা লাগিছে যে আমাতকৈ বেছি মাহঁতেহে আমাক মিছ কৰিছে। বাৰু এনেকৈ আকৌ আমাৰ ঘৰৰ আগৰ পৰিৱেশ ঘূৰি আহক আশা কৰোঁ। আপোনালোকৰ লগত এটা মই বিৰাট মানে বিৰাট আপোনালোকৰ লগত এটা মোৰ বিৰাট ভাল মোমেণ্ট শ্বেয়াৰ কৰিব আছে, কিন্তু মই কৰিব পৰাই নাই,
সকলোখিনি মই আমি আজৰি হৈ লওঁ, তাৰপিছত আপোনালোকৰ লগত সেইটো শ্বেয়াৰ কৰিম। সেয়াই আৰু আজি ব্লগটো ইমানতে শেষ কৰোঁ, মা দেউতাহঁত ভাগৰ লাগি আহিছে, গতিকে মই এতিয়া চাহ তাহটো দিলোঁ, ভাতৰ যোগাৰ কৰোঁগৈ আৰু তাৰপাছত দেৰি লাগি যাব আজি কথা চাহ পাতোঁতে মেলোঁতে। চ' আজি ব্লগটো ইমানতে শেষ কৰি গৈছোঁ, আপোনালোকক পুনৰ লগ পাম দীপশিখাৰ ব্লগৰ আন এটা ভিডিঅ'ত। তেতিয়ালৈকে হাপ্পী থাকিব, শুভ থাকিব আৰু মোক ছাপোৰ্ট কৰি যোৱাৰ কাৰণে ধন্যবাদ। বাই বাই।